हेलो फ्रेंड्स नमस्कार जनाइছোঁ আপোনালোকক মোৰ চেনেলটোলৈ আজি শৰীৰৰ বহুত উপকাৰী চৰবতৰ ৰেচিপি এটা লৈ আহিছোঁ মোৰ লগতে আপোনালোকে এই ৰেচিপিটোৰ পৰা উপকৃত হ'ব বুলি আশা ৰাখিছোঁ তেতিয়াহলে দেৰি নকৰি চাই লওঁ আহকচোন প্ৰথমতে কৰ্দৈ লৈছোঁ 4টা আদা লৈছোঁ জিৰা গুৰি কলা নমখ আৰু চেনি লৈছোঁ এতিয়া এইকেইটা কাটি লম এইখিনি মই এতিয়া কাটি ললোঁ এইবিলাক এতিয়া এইকেইটা মই পুৰি লম কম জুইত পুৰি লম এতিয়া এইকেইটা মোৰ পোৰা হৈ গ'ল এতিয়া গেছটো অফ কৰি দিম এতিয়া কলাইবিলাক এৰুৱাই দিম এতিয়া সৰু সৰুকৈ কাটি মই মিক্সি জাৰ এটা দি দিম আদাখিনি দি দিছোঁ সৰু সৰুকৈ কাটি দিছোঁ চেনি 5 চামুচ দি দিম কলা নিমখখিনি দি দিছোঁ এতিয়া অলপ পানী দি মই পিচি ল'ম এতিয়া এইখিনি চেকি ল'ম এতিয়া পানী অকমান দি দিছোঁ এইখিনি চেকি লোৱাৰ পিছত এনেকুৱা হৈ যায় এতিয়া চৰবত ৰেডি হৈ গ'ল গিলাচ এটাত দি লৈছোঁ মই